নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক আটাই ভালে আছা নহয়? মই ৰীমা দাস, পূব নলবাৰী শিক্ষা খণ্ডৰ অন্তৰ্গত নিজখানা মধ্য ইংৰাজী বিদ্যালয়ৰ এগৰাকী সহকাৰী শিক্ষয়িত্ৰী। মই আজি তোমালোকক তোমালোকৰ সমাজ বিজ্ঞান পাঠ্যপুথিৰ 5 নং 14 অন্তৰ্গত মহাজন পদ পাঠটিৰ কিছু কিছু অংশ আলোচনা কৰিম। তোমালোক আটাই মনোযোগ দি শুনি যাবা দেই। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকক যোৱা পাঠটিত কি পঢ়াইছিলোঁ তোমালোকৰ মনত আছে নিশ্চয়। বৈদিক সভ্যতা পঢ়াইছিলোঁ। তাত মই পঢ়াইছিলোঁ যে আৰ্যসকলনো কোন, আৰ্যসকল ক'ৰ পৰা আহিল, আৰ্যসকলৰ মূল জীৱিকাৰ উৎস কি আছিল আদিবোৰ মনত আছে নহয় তোমালোকৰ। গতিকে আজি মই সেই পাঠটোৰ লগতে সংগতি ৰাখি, মানে আৰ্যসকলৰ লগতে সংগতি ৰাখি জন, বিষ, ৰাজন্য, ৰজা বা ৰাজন কি আদিৰ বিষয়ে আলোচনা কৰিম। এতিয়া তোমালোকে ইয়াতে মনোযোগেৰে শুনি যোৱা যে চাবা আমাৰ যেনেকুৱা এতিয়া কি আছে, আমি কি কৰোঁ, কেইবাটাও পৰিয়াল ওচৰা ওচৰিকে বাস কৰোঁ নকৰোঁ, এখন সমাজ পাতি হয়নে, আমি সকলোৱে কেইবাটাও পৰিয়াল একেলগে ওচৰা ওচৰিকে থাকি সমাজ পাতি বাস কৰোঁ। আৰ্যসকলৰ সময়তো সেনেকে তেওঁলোকে কি কৰিছিলে, কেইবাটাও পৰিয়াল একেলগে লগ লাগি সমাজ পাতি তেওঁলোকে বাস কৰিছিলে। কি পাতি বাস কৰিছিলে, সমাজ পাতি তেওঁলোকে বাস কৰিছিলে। সেই একো একোখন সমাজক কি বুলি কোৱা হৈছিল তোমালোকে জানানে, জন বুলি কোৱা হৈছিল। যে আৰ্যসকলৰ সময়ত তেওঁলোকে কেইবাটাও পৰিয়াল একেলগে লগ লাগি কি পাতি আছিলে, সমাজ পাতি আছিলে। সেই সমাজৰ মানে সেই একো একোখন সমাজক জন বুলি কোৱা হৈছিল। আৰু এই জনবোৰৰ সাধাৰণ লোকবোৰক কি বুলি কোৱা হৈছিল, বিহ বুলি কোৱা হৈছিল। মন ৰাখিবা, বিহ বুলি কোৱা হৈছিল। আৰু জনবোৰৰ প্ৰধান জীৱিকাৰ উৎস আছিল পশুপালক। মানে জীৱিকা তেওঁলোক পশুপালন কৰিয়ে জীৱন নিৰ্বাহ কৰিছিল। এই প্ৰতিটো জনতে কিছুমান কি আছিল, গৰু ঘোঁৰা ৰথেৰে প্ৰতিপত্তিশালী লোক আছিল। তেওঁলোকক কি বোলা হৈছিল, ৰাজন্য বোলা হৈছিল। মই তোমালোকক যে চিন্দি গৈছো কিয়, তোমালোকে যাতে পৰীক্ষাত আহিলে বস্তুখিনি পাৰা, যে জনবোৰৰ প্ৰতিটোতে থকা গৰু ঘোঁৰা ৰথেৰে প্ৰতিপত্তিশালী কিছুমান লোক আছিল, তেওঁলোকক কি বোলা হৈছিল, ৰাজন্য বোলা হৈছিল। আৰু এই ৰাজন্যসকলৰ ভিতৰতে কি আছিল, মানে কিছুমান লোক এনে আছিল যে তেওঁ শক্তিশালী আছিল, যুদ্ধ বিগ্ৰহত কি কৰিব পাৰিছিল, নেতৃত্ব দিব পাৰিছিল। তেওঁক কি বোলা হৈছিল জানানে তোমালোকে, ৰজা বা ৰাজন বোলা হৈছিল। যে ৰাজন্যসকলৰ ভিতৰত যোনজন কি আছিল, শক্তিশালী আছিল, যুদ্ধ বিগ্ৰহত তেওঁ মানে নেতৃত্ব দিব পাৰিছিল, তেওঁক ৰজা বা ৰাজন বোলা হৈছিল। তোমালোকে এটা কথা জানানে, পৃথিৱীৰ এতিয়াও মানে বৰ্তমান সময়তো পৃথিৱীৰ কোনো কোনো দেশত ৰজাৰ শাসন চলি থকা দেখা যায়। ইংলেণ্ড, ভূটান, থাইলেণ্ড আদিত এতিয়াও কি আছে, ৰজাৰ শাসন চলি আছে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এতিয়া আমি কি আলোচনা কৰিম জানানে, যে আৰ্যসকলৰ সময়ত গঢ়ি উঠা জনৰ পৰা কিদৰেনো জনপদৰ সৃষ্টি হৈছিল আমি প্ৰথম সেইটো আলোচনা কৰিম। তাৰপিছত আলোচনা কৰিম আমি মহাজনপদৰ বিষয়ে। এতিয়া আমি মই তোমালোকক ক'ম যে জনপদৰ কেনেকৈ সৃষ্টি হৈছিল। যে দিন যোৱাৰ লগে লগে কি হ'ল, জনৰ লোকসকলৰ মানে জীৱন নিৰ্বাহ প্ৰণালী ক্ৰমান্বয়ে কি হ'ল, সলনি হ'ল। তেওঁলোক প্ৰথমতে কি আছিল বুলি মই তোমালোকক কৈছিলোঁ যে পশুপালক আছিল, নহয় জানো? সেই পশুপালক জনবোৰে লাহে লাহে কি হ'ল, কৃষকলৈ ৰূপান্তৰিত হ'ল। আৰু কৃষকলৈ ৰূপান্তৰিত হোৱাৰ লগে লগে তেওঁলোকে কি কৰিলে, এখন ঠাইত স্থায়ীভাৱে বসবাস কৰিবলৈ ল'লে। সেই যেতিয়া তেওঁলোকে স্থায়ীভাৱে বসবাস কৰিব ল'লে, তেতিয়াই কি হ'ল, জনপদৰ সৃষ্টি হ'ল। মনত ৰাখিবা, জনপদৰ সৃষ্টি কেনেকৈ হৈছিল বুলি পৰীক্ষাত হয়তো আহিব পাৰে যে জনপদৰ তেনেদৰে সৃষ্টি হ'ল। পুৰাতত্ত্ববিদসকলে প্ৰাচীন ভাৰতত খনন কাৰ্যৰ জৰিয়তে এনেকুৱা বহুতো জনপদ থকাৰ কথা উমান পাইছে। উদাহৰণস্বৰূপে দিল্লীৰ ওচৰত থকা পুৰণা কিল্লা আৰু মিৰাটৰ ওচৰত থকা হস্তিনাপুৰ এনে জনপদৰ এটা এটা উদাহৰণ। যে প্ৰাচীন কালত মানে প্ৰাচীন ভাৰতত পুৰাতত্ত্ববিদসকলে খনন কাৰ্য কৰি কি পাইছিলে, দিল্লীৰ ওচৰৰ পুৰণা কিল্লা আৰু মিৰাটৰ ওচৰৰ হস্তিনাপুৰত এনে কিছুমান জনপদ থকাৰ উদাহৰণ তেওঁলোকে বা প্ৰমাণ তেওঁলোকে পাইছিলে। এই জনবোৰে পজা বা জুপুৰি ঘৰত বসবাস কৰিছিল। মনত ৰাখিবা দেই, জনবোৰে কি কৰিছিল, পজা বা জুপুৰি ঘৰ, জানা নহয় তোমালোকে, জুপুৰি ঘৰ, পজা বা জুপুৰি ঘৰত তেওঁলোকে বসবাস কৰিছিলে। আৰু তেওঁলোকে প্ৰায়বোৰ ঘৰচীয়া জীৱ জন্তুৱে পোহপাল কৰিছিলে। আৰু তেওঁলোকে বিভিন্ন ধৰণৰ খেতি কৰিছিলে, যেনে ধৰা যব, ধান, সৰিয়হ,
বার্লি কুঁহিয়ার আদি তেওঁলোকে খেতি কৰিছিলে। আৰু সেই খেতিবোৰ মানে খেতিৰ পৰা হোৱা শস্যবোৰ তেওঁলোকে সংৰক্ষণ কৰিবলৈ কি ব্যৱহাৰ কৰিছিলে জানানে? মাটিৰ পাত্ৰ ব্যৱহাৰ কৰিছিলে। তেওঁলোকে সেইবোৰ সংৰক্ষণ কৰিবলৈ মাটিৰ পাত্ৰ ব্যৱহাৰ কৰিছিলে। মন দি যাবা দেই, মাটিৰ পাত্ৰ ব্যৱহাৰ কৰিছিলে। আৰু এই মাটিৰ পাত্ৰবোৰৰ ৰং কেনেকুৱা আছিল? ৰঙা আৰু ছাই বৰণৰ আছিল। আৰু সেই মাটিৰ পাত্ৰবোৰৰ গাত কি কৰা আছিল? কিছুমান ৰেখা চিহ্ন অংকন কৰা আছিল। তোমালোকে মন দিছানে? আৰু তেওঁলোকে ঘৰুৱা কিছুমান কাম কাজতো এই মাটিৰ পাত্ৰবোৰ ব্যৱহাৰ কৰিছিল। সেই সময়ৰ পৰাই কি হোৱা গম পোৱা যায় জানানে তোমালোকে? মৃৎশিল্পই গা কৰি উঠা কথাটো উমান পাব পাৰি। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে বুজি পাইছা নাই মই যে কৈ গৈ আছো? ভালকে মনোযোগ দি যাবা দেই। এতিয়া মই তোমালোকক কি কওঁ, মহাজন পদৰ বিষয়ে কম। এই পাঠটোৰ নামে কি আমাৰ? মহাজন পদ, নহয় জানো? এতিয়া আমি জন পঢ়িলো, তাৰপিছত বিষ পঢ়িলো, ৰজা বা ৰাজন কি পঢ়িলো, ৰাজন্য কি পঢ়িলো, নহয় জানো? জনপদ পঢ়িলো। এতিয়া আমি পঢ়িম মহাজন পদ। যে জনপদবোৰৰ ভিতৰত কিছুমান জনপদ কি আছিল? ধনে ধানে আৰু সামৰিক ক্ষেত্ৰত অধিক শক্তিশালী হৈ উঠিছিল। গম পাইছা? তেওঁলোক মানে নিজকে বহুত শক্তিশালী কৰি তুলিছিল। তেওঁলোকে কি কৰিছিল যে তোমাৰ কিছুমান দুৰ্বল জনপদক সদায় নিজৰ তলত মানে তেওঁলোকে পৰাভূত কৰি বা তেওঁলোকে নিজৰ অধীনত ৰাখিব বিচাৰিছিল। আৰু তেনেদৰে তেওঁলোকে কি কৰিছিল, দুৰ্বল জনপদসমূহক মানে নিজৰ অধীনত ৰাখি নিজকে মহাজন পদলৈ উন্নীত কৰিছিল। বুজি পাইছা যে মহাজন পদলৈ কেনেদৰে উন্নীত কৰিছিল? যে কিছুমান জনপদ কি হৈছিল, ধনে ধানে বা সামৰিক ক্ষেত্ৰত অধিক শক্তিশালী হৈ দুৰ্বল জনপদবিলাকক নিজৰ তলত ৰাখি তেওঁলোকে নিজকে মহাজন পদলৈ উন্নীত কৰিছিল। দেই, ভালকে মনত ৰাখি যাবা। এতিয়া তোমালোকক মই কম যে মহাজন পদসমূহে তেওঁলোকৰ শাসকীয় ক্ষেত্ৰতো কি কৰিছিল। মহাজন পদসমূহে তেওঁলোকৰ শাসকীয় ক্ষেত্ৰখনত কিছুমান দুৰ্গ আৰু ৰাজধানী চহৰ নিৰ্মাণ কৰিছিল। তেওঁলোকে দুৰ্গবোৰ কিয় নিৰ্মাণ কৰিছিল জানানে? ডাঙৰ ডাঙৰ দুৰ্গ কিছুমান নিৰ্মাণ কৰিছিল যাতে তেওঁলোকে কি হ'ব পাৰে, আনৰ আক্ৰমণৰ পৰা নিজকে বচাই ৰাখিব পাৰে, প্ৰতিপত্তি বৃদ্ধি কৰিব পাৰে আৰু সেই দুৰ্গৰ ভিতৰত থকা লোকসকলক নিজৰ অধীনত ৰাখিব পাৰে। মনত ৰাখিবা দেই তোমালোকে, তেওঁলোকে কিয় দুৰ্গ নিৰ্মাণ কৰিছিল ক'লো মই, পৰীক্ষাত আহিব পাৰে। আৰু ইতিহাসবিদসকলৰ মতে 16খন মহাজন পদ থকাৰ কথা, প্ৰাচীন ভাৰতত 16খন মহাজন পদ থকাৰ কথা গম পোৱা যায়। এইখন 16খন, মই এতিয়া তোমালোকক এই 16খন মহাজন পদৰ নাম বৰ্ডত লিখি দিম, তোমালোকে ধুনীয়াকৈ চাই যাবা। ছাত্ৰ ছাত্ৰীসকল চাই যোৱা, মই যে ক'লো 16খন মহাজন পদ কি কি? অংগ, মগধ, কাশী, কুশল, বজ্জি, মল্ল, চেদি, বৎস। এইবাৰ চোৱা 9 নম্বৰটো কি? পুৰু, পাঞ্চাল, মৎস্য, পুৰসেন, অশ্ব, অৱন্তী, গান্ধাৰ, কম্বুজ। তোমালোকে এই 16খন মহাজন পদৰ নাম ঘৰত ধুনীয়াকৈ পঢ়িবাচোন, মনত ৰাখিবা, আৰু পৰীক্ষাত হয়তো আহিব পাৰে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এতিয়া মই পঢ়োৱা পাঠটো বুজি পাইছা নাই? মই মহাজন পদৰ কিছু অংশ আলোচনা কৰিলোঁ, তোমালোকে ধুনীয়াকৈ মনোযোগ দি শুনি গৈছা। এতিয়া মই তোমালোকক পৰীক্ষাত আহিব পৰা কেইটামান প্ৰশ্ন দিম, তোমালোকে ধুনীয়াকৈ নিজৰ নিজৰ বহীত লিখি লোৱা। চাই যোৱা প্ৰশ্নকেইটা, 1 নম্বৰ, জন বুলিলে কি বুজা? 2 নম্বৰ, কোনবোৰ লোকক ৰজা বা ৰাজন বুলি কোৱা হৈছিল? 3 নম্বৰ, জনবোৰৰ জীৱিকা নিৰ্বাহৰ মূল উৎস কি আছিল? 4 নম্বৰ, ৰাজন্য কাক বোলে? আৰু 5 নম্বৰ, বৰ্তমান ৰজাৰ শাসন চলি থকা দেশ দুখনৰ নাম লিখা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক আটাই প্ৰশ্নখিনি লিখি ল'লা নহয়, এতিয়া তোমালোকে এই পাঠটো আৰু তোমালোকে পাঠ্যপুথিৰ আলম লৈ কি কৰিবা, প্ৰশ্ন উত্তৰখিনি ঘৰত ধুনীয়াকৈ নিজৰ নিজৰ বহীত লিখিবা। তোমালোক আটাইৰে কুশল মংগল কামনা কৰি মই আজিৰ পাঠটিৰ সামৰণি মাৰিছোঁ। নমস্কাৰ।